ফ্ৰেণ্ডছ, ৱেলকাম মাই ইউটিউব চেনেল জুন্তি ভ্লগছলৈ। আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। এজনী গাহৰি যেতিয়া জগিব, জগা আগমুহূৰ্তত আমি কি কি বস্তু আমাক প্ৰয়োজন হয়, বিশেষকৈ নতুন ফাৰ্মৰ যিখিনি যুৱক তেওঁলোকে এই কথাটো জানি লোৱাটো উচিত যে এখন গাহৰি ফাৰ্মত যিজনী গাহৰি নতুনকৈ জগিব সেই গাহৰিজনীক আমাক কি কি বস্তু প্ৰয়োজন হয়, বিশেষকৈ আমাক সেই বস্তুখিনি দৰকাৰ। কাৰণ সেই বস্তুখিনি যেতিয়া জগিব, জগা আগমুহূৰ্তত যদি আমি ৰেডি কৰি নলওঁ, তেনেহ'লে সেই সময়ত আমি বস্তুখিনি আনিবলৈ যাওঁতে কৰোঁতে হয়তো আমাৰ অলপ অসুবিধাও হ'ব পাৰে। আহক, আজি আমি গাহৰিজনী যেতিয়া জগিব, জগা আগমুহূৰ্তত আমাক কি কি বস্তু দৰকাৰ হ'ব সেই বস্তুখিনি বিষয়লৈ আপোনালোকক অলপমান মই ক'ব বিচাৰিছোঁ। ভিডিঅ'টো চাই থাকিব, আৰু যদি আপোনালোকে মোৰ চেনেলত নতুনকৈ আছে তেনেহ'লে চেনেলটো লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আজি কালিৰ ভিতৰত হয়তো জগিবই নেকি না চুম, যদি ভগৱানক আজি কালিৰ ভিতৰত হয়তো জগিব ন, কালি জগিব না চুম, একদম ডাইৰেক্ট একদম টাইম দিব পাৰে। নমস্কাৰ, আজি মই ভাগিনৰ ফাৰ্মত আহিলোঁ। ভাগিনৰ গাহৰি এজনী মানে যোগ অৱস্থা হৈ আছে, হয়তো আজি কালিৰ ভিতৰত জগিব। কিন্তু জগাৰ আগমুহূৰ্তত এই গাহৰিজনী যে জগিব, জগা আগমুহূৰ্তত আমাৰ কি কি প্ৰয়োজন হ'ব, লগতে জগিব বুলি কেনেকৈ গম পাম, কেনেকুৱা কেনেকুৱা ধৰণৰ আপোনাৰ লক্ষণ কিছুমান আহে? আপোনাৰ বাহাবিলাক নামি যাব, মানে যোন গাখীৰ খায় আৰু গাহৰি পোৱালিয়ে যে গাখীৰবিলাক নামি যাব, নামি যাব। আপোনাৰ তাই যোনখন জন্ম হোৱা দৰ্জাৰ দৰ্জাৰ ফালৰ পৰা কিছুমান বগা বগা বস্তু ওলাব, ওলাব আগবেলা যদি ওলাই ভাটিবেলা জগিব আৰু সেনেকুৱা। তেনেকুৱা আৰু কি কি বস্তু প্ৰয়োজন হয়? প্ৰয়োজন মানে মই মোৰ লগত মই ব্লেড চোকা ব্লেড দুখনমান ৰাখোঁ। পোৱালিকেইটা ওলালে আৰু নাড়ীটো কাটিব লাগিব ন, নাড়ী কাটিব লাগিব। উইথ আপোনাৰ কাপোৰ ৰাখিব লাগিব, আৰু আপোনাৰ ইয়াতে মই এটা ফেন গেট এটা বনাই থৈছোঁ। এইটো ফেন গেট আপোনাৰ এইটো ফেন গেট ন, এইটো মানে কোনখিনি সময়ত প্ৰয়োজন হ'ব মানে জন্ম হোৱাৰ আগমুহূৰ্তত, জন্ম হোৱাৰ পিছত পোৱালিকেইটা মানে গৰ্ভৰপৰা অহাৰ পিছত গৰ্ভতটো এনেও গৰমত থাকে, ঠাণ্ডা ছিজন চলি আছে, সেইকাৰণে মানে আপোনাৰ পোৱালিকেইটা মই খেৰৰ ওপৰত নাৰাৰ ওপৰত ৰখাই কিনে মানুহটো থাকিব লাগে। যদি মানুহ বোলে আপোনাৰ মানে টাইম দিব লাগিব, যদি মানুহ বোলে আপুনি নাথাকে আপুনি ধুনীয়া ফেন গেট এটা বনায় ইয়াৰ ভিতৰতে মানে পোৱালিকেইটা ৰখা হব না, বৰ্তমান যত তত থৈ দিব পাৰি এইটো ইয়াৰ ভিতৰতে মানে সোমোৱাব লাগিব না। এতিয়া মানে সোমাব নোৱাৰে আৰু, মাকজনী হয়তো সোমাব নোৱাৰে, মানে পোৱালিকেইটা ওলাই নাহে, তেতিয়া পোৱালিকেইটা ওলাই নাহে ওলাই নাহে এটা চিপত ৱালত লগাই দিলে মানে নিৰাপদে থাকে মানে ই জন্ম হোৱাৰ লগে লগে মানে আইচুত থৈ দিয়ে, মানুহৰ যেনেকে মানে আইচুত থৈ দিয়ে
মানে মাকৰ কিনাৰ পৰা মানে ল'ৰাটো হওক বা ছোৱালীজনী হওক নি পেলাই লগে লগে কিছুমান ল'ৰা ছোৱালী আই চিত থৈ দিয়ে। ইয়াৰ ভিতৰত থৈ দিয়াৰ পাছত এটা বাল্ব জ্বলি থাকিব, থকাৰ পাছতে মানে এটা যিটো হিট পাব, হিটো পোৱাৰ পাছত পোৱালিকেইটা মানে ভাল হৈ থাকিব। আৰু জন্ম হোৱাৰ লগে লগে মানে নৰা দি মানে তলত পাই দিয়া হ'ব, নৰাটো দিম, তলত নৰা দিম। এই নৰাখিনি যে মই আপোনালোকক দেখাছো, এয়া চাওক, এইখিনি নৰা আনি থৈছে, এয়া এইখিনি নৰা মানে জন্ম হোৱাৰ লগে লগে এই ফেন গেটটোত ভিতৰত মানে নৰাখিনি দি দিব, দিয়াৰ পাছতে মানে তেতিয়া মানে ঠাণ্ডাটো নাহে আৰু, 200 বাল্ব তাত লগা হৈ থাকিব। মই গাহৰিজনী এবাৰ দেখাই দিছো আপোনালোকক, চাওক এজনী গাহৰিজনী, হয়তো আজি নহয়তো কাইলৈ ভিতৰত জগিব পাৰো। যদিহে আপুনি এজন নতুন আম খোলা বা তেনেকুৱা ধৰণৰ কাৰোবাৰ যদি আছে, তেওঁলোকে এই ভিডিঅটো চাই অভিজ্ঞতা কৰিব পাৰিব যে এজনী গাহৰি জগা আগমুহূৰ্তত কি কি বস্তু লাগিব। কাৰণ কিছুৱে মানে কি হয় মানে ইটো আনা বস্তু সিটো আনা, কাৰণ কিছুমান নাজানেতো কি হয় নাই কাটিব বা জগা আগমুহূৰ্তত কেনেকে ফ্ৰেম কেইটা লাগে, এই ফ্ৰেম কেইটো মানে এতিয়া মানে তেওঁলোকে প্ৰস্তুত কৰি লৈছে নে নাই সেইটোতো পৰা তেওঁলোকে জানিব। আৰু লগতে নৰাখিনি কিয় লগা হয়, কিছুমান মানে কাপোৰ কিছুমান দৰকাৰ হয় মুচিবৰ কাৰণে, বিশেষ পোৱালিকেইটা জন্ম হোৱাৰ লগে লগে মানে মুচিব লাগে, কাপোৰ লাগে, আৰু লগতে এটা ফ্ৰেম গেট লাগে, আৰু লগতে যিখিনি মানে নৰাখিনিৰ কথা ক'লো নৰাখিনি লাগে, এইখিনি মানে এখন বিলেট মানে এইখিনি বস্তুখিনি বিশেষ প্ৰয়োজনে হয়, তেতিয়া মানে সেই পোৱালিখিনি মানে নিৰাপদে ৰাখিব পৰা যায়। আমাৰ ইয়াৰ ৰানিং মেন, তোমাৰ নামটো কোৱা, কৈ দিয়া, বনি হাজৰিকা। ঠিক আছে, আজিলৈ ইমানতে সমাপ্ত কৰিছো, আপোনালোকে চাই থাকিব এই গাহৰিজনী জন্ম হোৱাৰ পাছতেই আপোনালোকে আকৌ ভিডিঅ' পাই থাকিব, যিমানটা পোৱালি হয় গোটেইখিনি ভিডিঅ' পাই থাকিব আপোনালোকে। আজিলৈ বাই বাই।